বন্ধু বান্ধৱীসকল সকলোকে মই পুনৰ নতুন টিটলৈ স্বাগতম জনাইছোঁ আমি এই চেনেলটোৰ জৰিয়তে দুহেজাৰ একৈছ তেইছ বৰ্ষৰ ডি এল এড পাঠ্যক্ৰমৰ বাবে অনুষ্ঠিত হ'বলগীয়া পেট এক্সামত আহিব পৰা অতি গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ টপিক ৱাইজ ডিছকাছ কৰি আছোঁ আমি আজি এই ভিডিঅ'টোৰ জৰিয়তে প্ৰি ভিয়াছ ইয়েৰ অৰ্থাৎ দুহেজাৰ সোতৰ চনত ভাষাৰ ছেকশ্যনৰ পৰা অসমীয়া ভাষাৰ পৰা অহা অসমীয়া ব্যাকৰণ আৰু অসমীয়াৰ পেদাগজিৰ ওপৰত কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন লৈ আহিছোঁ গতিকে ভিডিঅ'টো সকলোৱে শেষলৈকে চাওক ই আপোনাক যথেষ্ট সহায় কৰিব গতিকে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আহক যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব লগতে কাষত দিয়া বেল একনটো দবাবলৈ নাপাহৰিব তো ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম আন তেজৰে কমলাপতি বৰগীতটোৰ ৰচক কোন এ ডক্টৰ ভূপেন হাজৰিকা বি শ্ৰীমন্ত শংকৰদেৱ শ্ৰী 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 মাধৱদেৱ ডি খগেন মহন্ত তেজৰে কমলাপতি বৰগীতটো কোনে ৰচনা কৰিছিলে ইয়াৰ শুদ্ধ দটো হৈছে অপশ্যন চি শ্ৰী শ্ৰী মাধৱদেৱ নেক্সট প্ৰশ্ন দুই হিমালয় শব্দটোৰ শুদ্ধ সন্ধিৰূপটো হিমালয় শব্দটো সন্ধি ভাঙিলে কি হ'ব এ হিমা যোগ আলয় বি হিমা যোগ লয় শ্ৰী হিমল যোগ অয় দি হিম যোগ আলয় ইয়াৰ শুদ্ধ দূৰটো কি ইয়াৰ শুদ্ধটো হৈছে অপশ্যন ডি হিমযোগ আলয় নেক্সট প্ৰশ্ন থ্ৰী ছাত্ৰ ছাত্ৰীৰ পথন কৌশলৰ বিকাশৰ বাবে অতি আৱশ্যকীয় ক্ৰিয়াকলাপ হ'ল চাওক ইয়াত কৌশল সাধাৰণতে লিটাৰেচাৰত বা ভাষাৰ শ্ৰেণীকোঠাডাত কৌশল আমি চাৰি প্ৰকাৰ কৌশল বিকাশ কৰিব লগা হয় লগা হয় সেইকেইটা হৈছে পঠন কথন লিখন আৰু শ্ৰৱণ ইয়াত আমাক কি ক'লে পঠন মানে পঢ়া শুনাৰ লগত যিটো জড়িত কৌশল তাকে প্ৰথন কৌশল বোলে গতিকে পথন কৌশল এটা বিকাশ কৰিবৰ বাবে আমি কোনটো ক্ৰিয়াকলাপ দিম এ শ্ৰুতলিপি বি দূৰদৰ্শনত বাতৰি চোৱা আৰু শুনা চি বাতৰি কাকত পঢ়া দি ৰেডিঅ' শুনা আমি ইয়াত কোনটো দিম পঠন কৌশল মানে পঢ়িব পৰা মানে পঢ়াৰ কৌশলটো বিকাশ কৰিবৰ বাবে আমি কোনটো কৌশল মানে ইয়াৰ কোনটো ক্ৰিয়াকলাপ দিম বাৰু ইয়াৰ শুদ্ধতৰটো হৈছে অপশ্যন চি য়েছ বাতৰি কাকত পঢ়িবলৈ দিম ইয়াৰ জৰিয়তে তেওঁলোকৰ কি হ'ব প্ৰধান কৌশল বিকাশ হ'ব নেক্সট প্ৰশ্ন ফ'ৰ শিঙা বেত বেণু শিঙা বেত বেণু অৰ্থ হ'ল এ বাঁহী বজোৱা বি পেপা বাঁহী বজোৱা চি বাঁহী পেঁপাৰ দৰে বজোৱা দি তিনিবিধ বাদ্যযন্ত্ৰ ইয়াৰ শুদ্ধ দৰটো কি বাৰু ইয়াৰ শুদ্ধ দৰটো হৈছে অপশ্যন চৰি ইয়াৰ শুদ্ধ দৰটো হৈছে অপশ্যন বি পেপা বাঁহী বজোৱা নেক্সট প্ৰশ্ন ফাইভ শিক্ষক শব্দটো বহু বচনত বুজাবলৈ কি যোগ দিব লাগিব শিক্ষক শব্দটোৰ পিছত কি যোগ দিলে বহু বচনত হ'ব এই সমূহ বি বুৰ চি বিন্দ যিহেতু শিক্ষকসকল সন্মানীয় ব্যক্তি গতিকে তেওঁলোকৰ পিছত সমূহটো নাহে বুৰো নাহে আৰু বিলাকো নাহে গতিকে ইয়াৰ শুদ্ধটোতো কি হ'ব অপশ্যন চি বিন্দ গতিকে কি হ'ব শিক্ষক বিন্দ অপশ্যন চি ইজ কাৰেক্ট নেক্সট প্ৰশ্ন ছিক্স বিপণী শব্দ অৰ্থ হ'ল এই দূৰদৃষ্টি বি সামগ্ৰী বেচা কেনা বিচা বেচা কিনা কৰা প্ৰতিষ্ঠান চি আলাই আঠানি দি পৰিদৰ্শী ইয়াৰ শুদ্ধৰো কি বিপণী আমি শুনি থাকোঁ বিপণীলৈ যাওঁ বা বিপণী বিপণী মানে কি অপশ্যন বি সামগ্ৰী বেচা কিনা কৰা প্ৰতিষ্ঠান মনত ৰাখিব নেক্সট প্ৰশ্ন চেভেন ধৰ ধাতুৰ প্ৰথম পুৰুষত ক্ৰিয়া বিভক্তিৰ যুগ হ'লে নিজ বৰ্তমান কালৰ ৰূপটো হ'ব এ ধৰোঁ বি ধৰি চু চি ধৰিলোঁ দি ধৰিম চাওক ধৰ ধাটোৰ প্ৰথম পুৰুষত ক্ৰিয়াবিভক্তিৰ যুগ হ'লে নৃত্য বৰ্তমান কালৰ ৰূপটো কি হ'ব বাৰু ইয়াৰ শুদ্ধ দৰটো হৈছে অপশ্যন বি ধৰিছোঁ নেক্সট প্ৰশ্ন এইত কোনটো সৰ্বনাম পদ নহয় আমি সৰ্বনাম পদ কাক কোনটো নুজোঁ যিটো বিশিষ্ট বিশিষ্ট পদৰ সলনি বহে তাকে আমি সৰ্বনাম পদ বোলো আৰু বিশিষ্ট পদ কাক বোলে বিশিষ্ট পদ হৈছে নাম বুজোৱা পদসমূহকে বিশিষ্ট পদ বোলে সেই নাম বজোৱা পথ তেওঁলোক এইবোৰ হৈছে সৰ্বনাম পদ গতিকে ইয়াত কোনটো সৰ্বনাম পথ নহয় ইয়াৰ নে বি সিহঁতৰ নে চি ৰামহঁতৰ নে ডি তেওঁলোকৰ ইয়াৰ শুদ্ধটো কি বাৰু ইয়াৰ শুদ্ধটো হৈছে অপশ্যন চি ৰামহঁতৰটো সৰ্বনাম পদ নহয় কাৰণ ৰামটো হৈছে বিশিষ্ট পদ নেক্সট প্ৰশ্ন নাইন তলৰ কোনটো শব্দই পাছফালে বুজায় এ কাণ বি পাছ ডিঙি চি গলধন দি পিঠি এই প্ৰশ্নটোত মোৰ অলপ কনফিউজিং আছে মই গতিকে ইয়াৰ শুদ্ধটোতো দিব নোৱাৰোঁ মই কুৱেশ্যনটো এনেদৰেই পালোঁ গতিকে কুৱেশ্যনটো আপোনালোকলৈ এৰি দিলোঁ গতিকে কোনোবাই যদি পাৰে কথাটো কমেণ্ট ছেকশ্যনত জনাব কিন্তু মোৰ এইটো কনফিউজিং ডাউট আছে মই সেইকাৰণে কুৱেশ্যনটো মই উত্তৰ মই নকওঁ গতিকে এইটো ইয়াতে এৰিলোঁ নেক্সট প্ৰশ্ন টেন নেচিগা বুলিলে কি বুজা নেচিগা বুলিলে কি বুজা এ নেগুৰীয়া বি নেছ খৰা চি খুৰা দি খৰা নেট চিগা মানে কি নেট চিগাই কি বুজায় নেচিকা মানে অপশ্যন বি নেছ খৰা নেক্সট আঠে বেথে আদৰি আনিলে বাক্যটিৰ তলৰ আঁচনা শব্দটো এটা ইয়াত চাওক আঁচনা শব্দটো মানে কি কৈছে আঁচনা শব্দটো কোনটো আঠে বেথে আঠে বেথে শব্দটো কি ফকৰা যোজনা নে খণ্ড বাক্য নে চি সাঁথৰ নে দি পতন্তৰ ইয়াৰ শুদ্ধটোতো কি আঠে বেথে শব্দটো হৈছে এটা খণ্ড বাক্য এইটো মনত ৰাখিব নেক্সট প্ৰশ্ন টুৱেলভ ধ্যানম্ন শব্দটো শব্দটোৰ অৰ্থ হৈছে ধ্যানমগ্ন শব্দটোৰ অৰ্থ কি বাৰু এ বিস্ময় বি তন্ময় চি মহান দি বিধ্বান ইয়াৰ শুদ্ধতটো কি ধ্যানম্ন শব্দটোৰ অৰ্থ কি ইয়াৰ শুদ্ধতটো হৈছে অপশ্যন বি তন্ময় নেক্সট প্ৰশ্ন থাৰ্টিন তলৰ কোনটো তদ্ভৱ শব্দ এ ধৰ্ম বি জীৱন চি মৃত্যু দি কাম ইয়াৰ তভৱ শব্দ কোনটো তদভৱ শব্দ হৈছে অপশ্যন ডি কাম নেক্সট প্ৰশ্ন ফৰ্টিন তৃতীয় পুৰুষৰ ক্ৰিয়া বিভক্তি ৰূপ হৈছে তৃতীয় পুৰুষৰ ক্ৰিয়া বিভক্তি ৰূপ কোনটো এই খাইছো বি খাইছিল চি খাওঁ দি খাব ইয়াৰ শুদ্ধতটো কি ইয়াৰ শুদ্ধতো হৈছে তৃতীয় পুৰুষৰ ক্ৰীড়া বিভক্তিৰ ৰূপ হৈছে অপশ্যন বি খাইছিল নেক্সট প্ৰশ্ন অৰ্থাৎ আজিৰ শেষৰটো প্ৰশ্ন বহু বহুবিহী সমাসবদ্ধ পট্টি হৈছে বহুবিহী সমাহবদ্ধ পট্টিকোনটো এ লবোষ বি সুপুৰুষ শ্ৰী ত্ৰিনয়ন দি প্ৰতিদিন ইয়াৰ বহুবিহী সমাহবদ্ধ পট্টিকোনটো বহুবিহী সমবদ্ধ প পট্টি হৈছে অপশ্যন চি ত্ৰিনয়ন গতিকে আজি আজিলৈ ইমানেই যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব লগতে কাষত দিয়া বিল আইকনটো দবাবলৈ নাপাহৰিব আমি দিয়া সকলো ধৰণৰ এনেধৰণৰ নতুন ভিডিঅ'সমূহ পাই থাকিবৰ বাবে গতিকে আজিলৈ ইমানেই ধন্যবাদ